ओम अज्ञानतिमिरंधश्य ज्ञानञ्जनाशलाकय चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। সকলোৱে সাজু হওক যোগ নিদ্ৰাৰ অনুশীলনৰ বাবে। যদি সম্ভৱ হয় তেন্তে এটা শান্ত পৰিৱেশত কম পোহৰ থকা ৰুমত শৱাসনত বিশ্ৰাম বা জিৰণি লওক। শৱাসন মানে হৈছে এটা মৃত শৰীৰৰ দৰে সম্পূৰ্ণৰূপে নিজৰ দেহৰ ঘৰটো পাতলাই জিৰণি লওক। শৰীৰটো সম্পূৰ্ণৰূপে ঢিলা কৰি দিয়ক। চকুকেইটা বন্ধ কৰি এতিয়া বাহিৰৰ পৰিৱেশ আৰু অনাহকত মনলৈ অহা চিন্তাৰ ধাৰণাবোৰৰ পৰা নিজকে আঁতৰাই আভ্যন্তৰীণ জগতখনলৈ যাবলৈ আমি চেষ্টা কৰিম। নিজৰ মনটো নিজৰ মাজতে স্থিৰ কৰো। সচেতন হৈ দীঘল দীঘলকৈ অলপ শ্বাস প্ৰশ্বাসৰ অভ্যাস কৰক। যিকোনো এটা সকাৰাত্মক ভাৱৰ সংকল্প মনত লওক আৰু মনৰ ভিতৰত তাকেই তিনিবাৰকৈ আওৰাওক। যোগ নিদ্ৰাত লোৱা সংকল্প বহু সোনকালেই ফলিত হয়। এতিয়া আমি মনৰ দৃষ্টিৰে শৰীৰৰ প্ৰতিটো অংগলৈ ভ্ৰমণ কৰিম। মনত ৰাখিব, যেতিয়া আপুনি প্ৰতিটো অংগলৈ নিজৰ ধ্যান নিব, সেই ঠাইত হোৱা সূক্ষ্ম সূক্ষ্ম অনুভূতিবোৰ অনুভৱ কৰিবলৈ যাতে আপুনি চেষ্টা কৰে। প্ৰথমে নিৰীক্ষণ কৰক নিজৰ দুয়ো ভৰিৰ বুঢ়াঙলি। এটা এটাকৈ আন চাৰিটা আঙুলি, নিজৰ গুৰুৱা কলাফুলৰ ওপৰৰ আৰু তলৰ অংশ, আঁঠু দুয়োটা, উৰুৰ ওপৰ আৰু তলৰ অংশ, নিতম্ব, আপোনাৰ কঁকাল, নিজৰ নাভি, ওপৰৰ পেট, বুকু, বুকুৰ ওপৰৰ অংশ, আপোনাৰ কণ্ঠ, কণ্ঠৰ সন্মুখৰ আৰু পিছৰ দুয়ো অংশ, সম্পূৰ্ণ পিঠিলৈ নিজৰ ধ্যান লৈ আহক। ক্ৰমান্বয়ে মনৰ দৃষ্টিৰে নিজৰ হাতৰ আঙুলিকেইটা এটা এটা কৰি নিৰীক্ষণ কৰক। হাতৰ তলুৱাৰ ৰেখাবোৰ, মণিবন্ধ, হাতৰ কিলাকুটি, বাহু, কান্ধৰ ওপৰৰ ভাগ, সন্মুখৰ ভাগ আৰু পাছৰ ভাগ, দুয়ো কাণ, দুয়ো গাল, দুয়ো নয়ন, থুতৰি, নাক, নাকৰ দুয়ো ফুটা, চকুৰ চেলাউৰি, কপাল আৰু সম্পূৰ্ণ মুখমণ্ডল। লগতে সম্পূৰ্ণ মস্তিষ্কলৈ
নিজৰ ধ্যান অলপ সময়ৰ বাবে লৈ যাওঁ আৰু সম্পূৰ্ণ মস্তিষ্কটো ভ্ৰমণ কৰোঁ। অৱশেষত এতিয়া নিজৰ ভ্ৰুকুটিলৈ নিজৰ ধ্যান ঘূৰাই আনি আজ্ঞা চক্ৰত নিৰীক্ষণ কৰি থাকোঁ। আমি লাহে লাহে আভ্যন্তৰীণ জগতখনলৈ সোমাবলৈ চেষ্টা কৰি আছোঁ। আহক এতিয়া আমি আমাৰ ধ্যান সেই পৰম পিতা পৰমাত্মাজনলৈ লৈ যাওঁ। অনুভৱ কৰক যে সেই পৰমেশ্বৰজনা আপোনাৰ সন্মুখত আহি উপস্থিত হৈছে। তেওঁৰ সেই দিব্য জ্যোতিৰে পৰিপূৰ্ণ সম্পূৰ্ণ সুন্দৰ ৰূপটোক আপুনি নতশিৰ হৈ দৰ্শন কৰিছে আৰু এগচি বন্তিৰে তেওঁৰ উপাসনা কৰিছে। তেওঁক অনুৰোধ কৰক যে হে পৰমেশ্বৰ, আপুনি আহক আৰু মোৰ হৃদয়ত চিৰকালৰ বাবে বসবাস কৰক। আপোনাৰ আশীৰ্বাদেৰে মোৰ জীৱনটো সকাৰাত্মক শক্তিৰে পৰিপূৰ্ণ কৰক। মোৰ মন একাগ্ৰ আৰু আত্মবিশ্বাস বৃদ্ধি হোৱাত সহায় কৰক। আৰু অৱশেষত তেওঁক এই সুন্দৰ মানৱ জীৱনটোৰ বাবে ধন্যবাদ জনাওঁ। ক্ষন্তেক সময়লৈ অনুভৱ কৰক সেই দৈৱিক আনন্দৰ। আপোনাৰ জীৱন সেই পৰমেশ্বৰজনাৰ দিব্য জ্যোতিৰে প্লাৱিত হৈ পৰিছে। আপোনাৰ সৰ্বশৰীৰ মন আৰু আত্মা সুখ শান্তি সমৃদ্ধিৰে পৰিপূৰ্ণ হৈ পৰিছে। আৰম্ভণিতে লোৱা সংকল্পটো আকৌ পুনৰবাৰ মনতে তিনিবাৰকৈ আওৰাওঁ। এতিয়া লাহে লাহে সেই শান্ত মনেৰে দীঘল দীঘলকৈ কেইটামান উশাহ টানক। উশাহৰ গতিটো অনুভৱ কৰিবলৈ চেষ্টা কৰক। যেতিয়া আপুনি উশাহ লয়, উশাহ লওঁতে অনুভৱ কৰক যে আপোনাৰ পেটটো ফুলি আহিছে, আৰু যেতিয়া উশাহ এৰিছে অনুভৱ কৰক লাহে লাহে ক্ৰমান্বয়ে পেটটো তললৈ সোমাই গৈছে। তেনেদৰে আৰু কেইটামান দীঘল দীঘলকৈ শ্বাস প্ৰশ্বাসৰ অনুশীলন কৰক। নিজৰ সচেতনতা ঘূৰাই আনি বাহিৰমুখী হৈ বাহিৰৰ জগতৰ শব্দবোৰ শুনিবলৈ এতিয়া চেষ্টা কৰক। লাহে লাহে শৰীৰৰ অংগবোৰ অলপ অলপকৈ লৰাই যিকোনো এফালে কাটি হৈ আপুনি বহাৰ আসনত ক্ষন্তেক চকু বন্ধ ৰাখি বঢ়াওক। আমি এতিয়া সম্পূৰ্ণ জগতৰ বাবে প্ৰাৰ্থনা কৰি শান্তি পাঠেৰে আজি এই ধ্যান সমাপ্ত কৰোঁ।
Sarvesham swastir bhavatu. Sarvesham shantir bhavatu. Sarvesham purnam bhavatu. Sarvesham mangalam bhavatu. Sarve bhavantu sukhinaha. Sarve shantu niramaya. Sarve bhadrani pashantu. Ma kashit dukhabhag bhave. Om shanti shanti shanti. এতিয়া লাহে লাহে দুইখন হাত ঘৰখন কৰি হাতৰ সেই দিব্য তাপটো দুয়ো চকুৰ ওপৰত ৰাখি লাহে লাহে চকুকেইটা খুলিবলৈ চেষ্টা কৰোঁ। হৰি ঔ তৎসত।